গুড মৰ্ণিং বন্ধু বান্ধৱীসকল, আশা কৰি সকলে ভাল আছা। চ' বন্ধুসকল, আপোনালোকে নিশ্চয় আসাম পুলিচৰ এডমিট কাৰ্ডৰ ওপৰত বহুতো ইউটিউবৰ ভিডিঅ' পাইছা। চ' বন্ধুসকল, আজি মই আপোনালোকৰ ওচৰত এনেকুৱা এটা খবৰ লৈ আনিছোঁ। সেইখন খবৰটো শুনিলে আপোনালোকৰ পচন্দ যিবিলাক আছে মানে হিঙিৰি উঠিব। চ' বন্ধুসকল, সেইখিনি হৈছে আসাম পুলিচৰ বাবে এটা বেয়া খবৰ। চ' হৈ গ'ল এটা এপ্লিকেশ্যন বাতিল। চ' আপোনালোকে নিশ্চয় থাম্বনেইলত চাই আছা, এটা এপ্লিকেশ্যন বাতিল হৈছে। চ' এপ্লিকেশ্যনটো কিহৰ এপ্লিকেশ্যনটো বাতিল হৈছে, কোনখিনি আসাম পুলিচৰ? চ' আমাৰ যি মানে 5,554 পোষ্ট আছিল এইখিনি বা নে আৰু অন্য যেনেকুৱা আছে আমাৰ ABUB এণ্ড জেল ৱাৰ্ডাৰ নে SI? চ' বন্ধুসকল, আপোনালোকে মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাওক আৰু কোনখিনি এপ্লিকেশ্যনটো বাতিল হৈছে মই আপোনালোকক জনাই দি আছোঁ। চ' বন্ধুসকল, ব্লগ মই এতিয়া আৰম্ভ কৰোঁ। কোৱা চ' বন্ধুসকল, এতিয়া কথাটো হ'ল আমাৰ কি, যিবিলাক মই যিসকল ল'ৰা ছোৱালী অসমৰ মানে আসাম পুলিচত এপ্লাই কৰিছে সেইসকল ল'ৰা ছোৱালীৰ কি, তেনেহ'লে আশাটো এনে বেকাৰ গ'ল। যিসকল আসাম পুলিচত এপ্লাই কৰিছিল সেইসকল বন্ধু বান্ধৱীসকলে ইমান এটা ডাঙৰ সপোন আছিল যে মই আসাম পুলিচ অসম পুলিচত চাকৰি কৰিম। চ' সেইসকল বন্ধু বান্ধৱীসকল আশা কি মানে একেবাৰেই নষ্ট হৈ গ'ল। চ' বন্ধুসকল, ব্লগ মই এতিয়া আৰম্ভ কৰোঁ। কোনখিনি আপোনালোকৰ আসাম পুলিচৰ মানে এপ্লিকেশ্যন হওক, আসাম পুলিচ টু ফেল আপ গ্ৰেড 4 মিনিষ্ট্ৰিয়েল ষ্টাফ অফ ফৰেন্স এণ্ড ৰেভিনিউল ফ্ৰম হোম গাৰ্ড। চ' আপোনালোকক যিবিলাক অসমৰ হোম গাৰ্ড আছিল সেইসকল হোম গাৰ্ডক মানে দি দিলে। চ' আমাৰ অলৰেডি ইয়াত 200 পোষ্ট আছিল, চ' পিয়ন আৰু চকীদাৰ। চ' আপোনালোকে নিশ্চয় পাইছা ফ্ৰেগ্ৰেন্স ট্ৰিবিউনিয়েল। চ' সেইখিনি এপ্লিকেশ্যনটো মানে বাতিল কৰি দিয়া হ'ল। চ' ইয়াত আপোনালোকে নিশ্চয় চাই আছা স্ক্ৰীণত। চ' ইয়াত আসাম হেজ ডিচাইডেড টু ফেল আপ দ্য পোষ্ট অফ দ্য অফিচ পিয়ন এণ্ড চকীদাৰ দ্য ফ্ৰেগ্ৰেন্স ট্ৰিবিউনিয়েল ফ্ৰম হোম গাৰ্ড। চ' যিবিলাক এপ্লিকেশ্যন কৰিছে আমাৰ অসমৰ ল'ৰা ছোৱালী সেইসকল এপ্লিকেশ্যনটো গোটেই বাতিল কৰা হ'ল। আৰু নতুনকৈ আমাৰ অসমৰ হোম গাৰ্ড আছিল সেইখিনিক মানে এই পদত নিযুক্তি দিয়া হ'ব। চ' আপোনালোকে আছিলা, চ' আশা টকা আপোনাৰ পূৰ্ণ নহ'ল। চ' ইয়াত অসম পুলিচৰ যিবিলাক হোম গাৰ্ড আছে চ' সেইখিনিহে ইয়াত এপ্লিকেশ্যন বা মানে এপ্লিকেশ্যন কেণ্ডিডেটসকলেহে পাব। চ' বন্ধুসকল, এতিয়া আৰু কি কৰিব? চ' এনেকুৱা বেয়া খবৰ এটা। চ' আৰু ইয়াৰ ওপৰত কোনোবাই আৰু এডমিট কাৰ্ড বহুতে ইউটিউবৰে বনাইছে, চ' কিন্তু ইয়াত এডমিট কাৰ্ড নহ'ব। চ' বন্ধুসকল, এইখিনিক হোম গাৰ্ডক দিয়া হৈছে। চ' বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কৰক, শ্বেয়াৰ কৰক। আৰু যিসকল ফ্ৰেণ্ডে এতিয়ালৈকে মোৰ চেনেলটো নতুনকৈ ভিজিট, প্লিজ মোৰ চেনেল ছাবস্ক্ৰাইব কৰক আৰু পাছত থকা বেলটো বজাই দিয়ক, যাতে মোৰ নতুনকৈ ভিডিঅ' আপলোড কৰাৰ লগে মোৰ ভিডিঅ'টো প্ৰথমতে চাব পাৰিব। চ' বন্ধুসকল, জয় আই অসম।